Hello viewers, welcome to my YouTube channel Daily Information. To kisuman chatro chatri tomalokor jitu problem hoise petor allotment loi tomaloke allotment paisa kintu thike seat paisa kintu tomalokor caste to sense hoise to caste to ki sense hoise ki sense hol hobishek janam pai to kono problem hobon ki tomaloke bahute hudi asila ba tomaloke part er jonpe eta caste likhibo lage he caste eta ki likhiba tumi obc caste r asila kintu tomak general caste allotment dia hoise to kiyo dia hol বা তোমালোকে এতিয়া কাস্ট লিখোতে কি লিখিবা ওবিসি লিখিবা নে জেনারেল লিখিবা সবিশেষ জনাম ভিডিওটো হেকলৈ চাই থাকিবা আৰু তোমালোকৰ জীৱৰ কোৱেশ্চন তোমালোকে হুদি আছা বহুত কোৱেশ্চন আহি আছে হোৱাটছএপত মই গ্ৰুপত এটাৰ পিছত এটা মেছেজ কৰি ভয়েস মেছেজ কৰি তোমালোকৰ লগত শেয়াৰ কৰি আছো তাৰ ওপৰত তোমালোকক ভিডিঅৰ যোগেদি শেয়াৰ কৰি আছো কিন্তু তোমালোকে এই ভিডিঅবোৰ তোমালোকে গুৰুত্ব দি নুচোৱা জীৱৰ ডিছকাছ কৰিছো ভিডিঅবোৰত এটো যে ঠিকিনি প্ল কৰিলে তোমালোকৰ এটা প্ৰবলেম নহয় মই জানো কিন্তু তোমালোকে প্ৰবলেম কৰি লৈ বহি আছা যিব কোৱেশ্চন সুধি আছা সেইবোৰ ভিডিঅ'ত আছে তো তোমালোকে অলপ মনোযোগ দি চাবা তাৰপিছত কিবা এটা কাম কৰিব যাবা যিহেতু তোমালোকে প্ৰথম অৱস্থাত কৰি আছা প্ৰথম অৱস্থাত কিবা এটা কাম কৰিব গ'লে হয়তো প্ৰব্লেম হ'বই যিহেতু মই আগৰ পৰাই জানো যে কেনেকুৱা হ'ব ষ্টেপটো সেই ষ্টেপ মতে আকৌ আগবাঢ়ি গৈছোঁ বা সেইমতে আপোনালোকৰ লগত আগতীয়াকৈ ধাৰণাটো দিছোঁ যে এনেকুৱা হ'ব তাৰপিছতহে আপোনালোকে সেইখিনি চাই ল'ব তাৰপিছত কামখিনি কৰিব কোনো ধৰণৰ ভুল নহয় তো সেইখিনি ক'লোঁ তো এতিয়া আহিছোঁ তোমালোকৰ কাজটো কি ভুল হৈছে তো তোমালোকে আছিলা অ' বি চি কাষ্টৰ বা কিছুমান এইচ জিৰ' হৈছে চাগে কিছুমানে কৈ আছা যে তুমি মেক্সিমামৰ হৈছে অ' বি চি কাষ্ট সেই অ' বি চি কাষ্ট কিন্তু তোমাক যোনটো দিয়া হৈছে এলটমেণ্ট এলটেড কেটেগৰীটো কি দিয়া আছে জেনেৰেল বুলি তো জেনেৰেল বুলি কিয় দিছে তোমালোকৰ কিবা প্ৰব্লেম হ'ব নেকি তো তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় কিন্তু তোমালোকে কি কৰিছিলা অ' বি চি কাষ্ট চাৰ্টিফিকেট বা এন চি এল দিছিলা তোমালোকে এন চি এল দিছা কাষ্ট চাৰ্টিফিকেট দিছা তথাপিও তোমাৰ কি আহি গ'ল জেনেৰেল আহি গ'ল সেইটো কাৰ ভুল সেইটো তোমালোকৰ ভুল নহয় তো একচুৱেলি কিয় দিয়া হৈছে কেইবাটাও কাৰণ হ'ব পাৰে প্ৰথম কাৰণ তুমি পেটত ভাল মাৰ্ক পাইছা তুমি অ' বি চি কাষ্টৰ হয় তুমি য'ত প্ৰিফাৰেঞ্চ দিছা ভাল প্ৰিফাৰেঞ্চ এক নম্বৰ দুই নম্বৰ বা যিবোৰ প্ৰিফাৰেঞ্চ দিছা সেই প্ৰিফাৰেঞ্চ দিয়াকেইটা কলেজত দৰা বহুত এনেকুৱা আছে যে অ' বি চিৰ বাহিৰেও যিবোৰ জেনেৰেল কাষ্টৰ ছিট থাকে তাত বহুতকেইটা ছিট খালী হৈ আছে তো বহুতকেইটা ছিট খালী হৈ আছে মই অ' বি চি কাষ্টৰ হয় মই এতিয়া ডিব্ৰুগড় বিচাৰি আছোঁ ডিব্ৰুগড়ত জেনেৰেলৰ এপ্লাই কৰিছে ধৰা যদি ছিট আছিল ত্ৰিছটামান এপ্লাই কৰিছে বিছটা বা পোন্ধৰটামান তো মই অ' বি চি আছিলোঁ তথাপিও মোক এলটেড কৰি দিলে জেনেৰেলত তো এইটো এটা কাৰণ তো তাতে ছিট খালী হৈ আছে জেনেৰেলত মই যিটো মাৰ্ক পাইছোঁ জেনেৰেলতো কাট অফ সেইটো যোৱা নাই কোনোবাই জেনেৰেলত বোলে এতিয়া চল্লিছ পাই পাই আছে মই বিয়াল্লিছ পাইছোঁ কিন্তু মই অ' বি চি আছিলোঁ মোক জেনেৰেলত সোমাই দিলে ইয়াতে অলপ যিখিনি বাকী যি অ' বি চি আছিলে সেইখিনি ষ্টুডেণ্ট অলপ ভাল হ'লে কম মাৰ্কতে অ' বি চি কেটেগৰীত পাই গ'ল সেইটো এটা হ'ব পাৰে ভাল মাৰ্ক পাইছা তোমাক জেনেৰেলত দি দিছে কাৰণ জেনেৰেলতো ছিট পাবা আৰু এটা কাৰণ হ'ব পাৰে যে তুমি জেনেৰেলৰ কনভাৰ্ট হৈছা কাৰণ তোমাৰ হয়তো য'ত প্ৰিফাৰেঞ্চ দিছিলা তাত একদম অ' বি চিৰ ছিট যিমানখিনি আছিলে সেইখিনি ফুল হৈ গৈছে তো অ' বি চিৰ যিটো ৰিজাৰ্ভেশ্যন থাকে সেই ছিটবোৰ টেন তোমাৰ কি হ'ল ফুল হৈ গ'ল ধৰা কিমান আছিলে দহটা পোন্ধৰটামান আছিলে সেই দহটা ছিটে ফুল হৈ গৈছে এতিয়া তোমাৰ ভাল মাৰ্ক তুমি ডাইৰেক্ট সেইটো কনভাৰ্ট কৰি দিলে জেনেৰেলত কনভাৰ্ট কৰি তোমাক ছিট দি দিলে সেইটো হ'ব পাৰে বা তোমালোকৰ এন চি এলৰ কিছুমান প্ৰব্লেম থাকিব পাৰে তো এইবোৰ কাৰণতে একচুৱেলি তোমাৰ কাষ্টটো সিহঁতে নিজে কনভাৰ্ট কৰি দিছে ছিট দিব লাগে দিছে যিকোনো কাষ্টৰ যোগেদি তোমাক ছিট দি দিছে কিন্তু সেইটো নহয় যে মোৰ ডকুমেণ্টছৰ ভুল মই এন চি এল দিছিলোঁ অ' বি চি কাষ্ট চাৰ্টিফিকেট দিছিলোঁ ঠিকে দিছিলোঁ তথাপিও কি কৰিলে মোৰ ডকুমেণ্টছত কিবা ভুল আছে নেকি নহয় তোমালোকৰ ভুল নাই তো এতিয়া কথা হ'ল তোমালোকে যোনটো পাৰ্টে ফৰ্মত আছে সেই ফৰ্মত যোনটো কাষ্ট বুলি আছে কি লিখিবা তোমাক জেনেৰেল লিখিব নালাগে যিহেতু মই অ' বি চি ষ্টুডেণ্ট মই অ' বি চিয়ে লিখিম এতিয়া সিহঁতে কিয় মোক এলটেড কৰিলে জেনেৰেলত সেইটো কথা আমাৰ চাবলগীয়া নাই মই যিহেতু অ' বি চি ষ্টুডেণ্ট অ' বি চিয়ে লিখিম তো তোমালোকৰ অ' বি চি বা এম অ' বি চি বা এছ টি যদি আহিছিল তোমাৰ যোনটো অৰিজিনেল সেইটোৱে লিখিবা জেনেৰেল আহিছে কি আহিছে আহিছে যিহেতু তুমি অৰিজিনেলত অ' বি চি হয় তো অ' বি চি লিখিবা তো নিশ্চয় তোমালোকে ভাব পাইছা এইটো কুৱেশ্যন বহুতে কৰি আছিলা যে এতিয়া আমি অ' বি চি লিখিম নে জেনেৰেল লিখিম বা আমাক কিয় কৰিলে এইটো বহুতৰ হৈছে বা তোমালোকে ভাবি আছা যদি অ' বি চি থাকিল হয় মোৰ আপগ্ৰেডেশ্যন সোনকালে হ'ল হয় কাৰণ অ' বি চিৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে তো সেইটো হয় কথাটো কিন্তু কিয় বা এনেকৈ জেনেৰেলত কনভাৰ্ট কৰি দিলে তোমালোকক এলটেড কৰিলে তো সেইটো প্ৰব্লেম নহয় তোমালোকে ভাল মাৰ্কে পাইছা যিখিনি কনভাৰ্ট হৈছে মই যিমানখিনি চালোঁ তো তোমালোকে এটা ভাল মাৰ্ক পাইছা তো প্ৰব্লেম নাই তোমালোকে অ' বি চি ষ্টুডেণ্টে হয় অ' বি চিয়ে লিখিবা কিন্তু জেনেৰেলত জাষ্ট এলট কৰিছে জেনেৰেলত ছিট দিছে তো প্ৰব্লেম নাই তোমালোকৰ একো নাই তোমালোকে পিছৰ যিবোৰ ষ্টেপ স্কলাৰশ্বিপ অ' বি চিৰ বা অ' বি চিৰ যিবোৰ সুবিধা সেইবোৰ পাই থাকিবা সেইটো তোমালোকে অ' বি চি এম অ' বি চি লিখিবা তো আজিলৈ ইমানে থেংক ইউ